So hello guys, কি খবৰ আকা কৰো হুকল ভালে আছে আৰু মমতা বুলি ঠিক আছে নে আজি কি হল আজি জীৱনৰ প্ৰথমবাৰ এটা অনুষ্ঠান হলে মোক নিমন্ত্ৰণ দিছে বহুত বেছি ধন্যবাদ দিছো আপোনাক তো জীৱনৰ প্ৰথম এটা অনুষ্ঠান হলে মই গৈ আছো বিহালিত পাৰিছে আমাৰ বিহালিতে হয় কেতিয়াও ভবা নাছিল যে মোক এটা অনুষ্ঠান হলে নিমন্ত্ৰণ দিব বুলি মই যে এটা অনুষ্ঠানৰ অতিথি হম বুলি কেতিয়াও ভবা নাছিল তো আজি ফাইনালি জীৱনৰ এটা মোৰ প্ৰথমটো অনুষ্ঠান যাওঁ তাত কি কি হয় বা কিহৰ অনুষ্ঠান মই এতিয়ালৈকে ভালকৈ সকলোখিনি গম নাপাওঁ মোক অতিথি হিচাপে মাতিছে গৈ আপোনালোকক তাত ধুনীয়াকৈ কম কি হয় বৰ্তমান মই ঘৰৰ পৰা অলপ আগত আহিলোঁ মানে বেদেতি চেণ্টাৰ পোৱা নাই বেদেতিৰ পৰা বিহালি আছে চাগে মিনিমাম 4-5 কিলোমিটাৰমান হ'ব বিহালিৰ পৰা অলপ সোমাব লাগে আৰু গতিকে চাই থাকক কি হয় একদম বলক ফাইনেলি আহি আহি পালোহি বৰ্তমান আছোঁ মই বিহালী কল্যাণ ভৱনত আৰু ইয়াতে হ'ব আজিৰ অনুষ্ঠানটো তো য'ত নেকি মোক অতিথি হিচাপে মাতিছে বহুত বেছি ভাল লাগিছে ইমান ধুনীয়া এটা অনুষ্ঠানলৈ মোক অতিথি হিচাপে মাতিছে তো ইয়াত ভিতৰতে সকলোবিলাক আছে আৰু তো আপোনালোকক যিমানখিনি পাৰোঁ দেখাম ইয়াৰ ভিতৰতে অনুষ্ঠান হৈ আছে অনুষ্ঠানতে মোক গামোচা এখন দিলে ঠাকুৰ সমাজৰ পৰা এইফালে আছে অজয়দাও আছে আজি অজয়দাই মোক ইয়ালৈ ইনভাইট কৰিছিলে তো অজয়দাক আমাৰ চেনেলৰ তৰফৰ পৰা মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ দিছোঁ যে ইমান ধুনীয়া এটা অনুষ্ঠানত মোক ইনভাইট কৰাৰ বাবে তো অজয়দাক কি ক'বা তুমি আহিছা ভাল লাগিছে আৰু ইনভাইট কৰাৰ কাৰণটো হ'ল যে তুমি ইমান কষ্ট কৰা হয় আৰু কষ্টৰ বিনিময় মই দেখাব বিচাৰিছোঁ যে আমাৰ ঠাকুৰ সমাজৰ প্ৰতিটো মানে সদৰ্শক যে তুমি কোন সো মোৰ কাৰণে মই এটা প্ৰাউড ফিল কৰোঁ তোমাক লৈ তুমি জানাই সো ভাল লাগিলে তুমি আহিছা আৰু আজি হ'ল কৰ্পূৰী ঠাকুৰৰ জন্মদিন আৰু তেওঁক আচলতে জননায়ক বুলি জনা যায় তেওঁৰ বিষয়ে আমি আগত আপোনাক দেখাম যিমানখিনি পাওঁ দেখাম আজি হ'ল কৰ্পূৰী ঠাকুৰৰ জন্মদিন ঠাকুৰ সমাজৰ এজন জননায়ক নেতা এজন বহুত ভাল নেতা সাহসী নেতা যি নেকি ঠাকুৰ সমাজৰ বাবে বহুতখিনি কাম আগবঢ়াইছিলে বহুতখিনি কৰি থৈ গৈছে আৰু তেখেতৰ আজি জন্মদিনতে এই সভাখন বিহালী কল্যাণ ভৱনত এই সভাখন অনুষ্ঠিত কৰিছে আৰু এই সভাখনলৈকে মোক মাতিছিলে অজয়দাই তো সকলোকে বহুত বহুত ধন্যবাদ দিছোঁ ইয়াত যিমানখিনি কৰ্মকৰ্তা আছে লগতে অজয়দাকো বহুত বেছি ধন্যবাদ দিছোঁ এতিয়া ভিতৰত কি হয় সকলোবিলাক দেখাই আছোঁ তো চাই থাকক আৰু এইফালে একদম পুৰা চিংৰা দিছে মিষ্টি দিছে একদম চবেই খাই আছে দিয়ক চবেই চাহো আছে তলত এইফালে চবেই খাই আছে তো ময়ো খাই লওঁ দিয়ক আজিৰ ভিডিঅ'টো ইমানেই আছিলে আজি আপোনালোকক যিমানখিনি পাৰোঁ দেখালোঁ যে ঠাকুৰ পৰিয়ালৰ এজন ইমান ডাঙৰ মহান ব্যক্তি এই কৰ্পূৰী ঠাকুৰৰ জন্মদিন আছিল জন্মদিন উপলক্ষে মিটিংখন পাতিছিল আৰু মিটিংখনত মোক ইনভাইট কৰিলে অজয়দাই লগতে মোৰ ঠাকুৰ পৰিয়ালক মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ দিছোঁ বহুত বেছি আন্তৰিক মৰম দিছোঁ আগলৈ এনেদৰে মৰম দি যাব এইফালে আছে অজয়দা আছে আৰু এইফালে আছে উমেশ আছে মৰমৰ দাদা আছে তো আজিৰ ভিডিঅ'টো ইমানেই তো মৰমৰ ভাইটি এজনো আছে এইফালে অজয়দাও আছে তো বহুত বেছি ভাল লাগিল সকলোকে লগ পাই অজয়দাকো বহুত বেছি ভাল লাগিল অজয়দা আৰু মোৰ যাতে বন্ধুত্ব সদায় এনেদৰে জিলিকি থাকে সদায় এনেদৰে মৰালৈকে জীয়াই থাকে আপোনালোকেও কমেণ্ট কৰিব আপোনালোকেও আশীৰ্বাদ কৰিব তো আজিলৈ ইমানেই লগ পাম এটা নতুন ভিডিঅ'ত যদি চেনেলটোত কোনোবা নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিব তো বাই বাই অজয়দা তো গাইজ ভাইটিক ছাপোৰ্ট কৰা এণ্ড যিমানৰ পৰা তাক হেল্প কৰি থাকা তুমি চাইছা যিমান কিমান কষ্ট কৰে চ' অলৱেজ গাইজ চ' প্লিজ support me my brother thank you umesh ase umesh bye bye share subscribe kar dio thank you to hekor etha kotha kobole pahorilo mane ki hole to jibonor mo prothom to onusthan ma ketia bhabanisilu je enuka ta onusthan ta hebela mok ekhon gamusa pinhabo onusthan ta le mati pelai je mok enader morom bhal pua dibo sa gamusa khon kono dangor kotha na hoy kintu iman khini manuhar majot je ekhon gamusa pinialu hetu bahut dangor kotha kintu to bhabi sak ni je তো বাকি একো নহয় এনেদৰে মৰম দি যাওক
ভালপোৱা দিয়ক সক আমাৰ নিজৰ মানুহ নহয় অসমীয়া সমাজখনৰ মানুহ নহয় ঠাকুৰ সমাজৰ মানুহে মুখ মাতি পেলাই এনেদৰে গামোচা এখন পিন্ধাইছে ঠাকুৰ সমাজৰ তো সেইকাৰণে সঁচাকৈ বহুত বেছি ভাল লাগে এনেকৈ নতুন নতুন মানুহক লগ পালে নতুন নতুন উৎসাহ দিয়া মানুহৰ সদায় সঁহাৰি পালে অজয়দা মোৰ বহুত আগৰ পৰা চিনাকি অজয়দাৰ লগত চিনাকি নথকাহেঁতেন হয়তো আজি এনেকুৱা এটা অনুষ্ঠানত মই উপস্থিত থাকিব নোৱাৰিলোহেঁতেন তো মোৰ ফালৰ পৰা অজয়দাক বহুত বেছি ধন্যবাদ দিছোঁ অজয়দা এনেদৰে সদায় লগত থাকিবা আপোনালোকেও মৰম দিব ভালপোৱা দিব তো আজিলৈ ইমানেই বাই বাই জয় অসম।